কবিতাৰ শিৰোনাম আইতা কবি হেমবৰুৱা। এয়া আমাৰ আইতা 80 বছৰীয়া, মধ্যাহ্ন সূৰ্যৰ প্ৰখৰ তাপত নাইবা ঘনঘোৰ বাৰিষাৰ প্ৰলয় দিনত জহকালি জাৰকালি সকলোকে উপলুঙা কৰি ঘূৰি ফুৰা মৰাপাত বৰণীয়া চুলি। আইতাক লগ পাই সুধিছিলো মই, তুমি আই, তুমি আই লাখুটিত ভৰ দি খুপি খুপি বিচাৰিছা কি? আইতাই ঘোলা চকুজুৰি মোৰ ফালে তুলি একেষাৰ মাথো ক'লে, মই বিচাৰিছো কি? তই নুবুজিবি নুবুজিবি, শুন, বিচাৰিছো মই সেই 20টা বছৰ, মোৰ যৌৱনৰ সপোনৰ বাটৰ ধূলিত কিজানিবা আছেলিন হৈ। ধন্যবাদ।